দেখত দ্রুতগতিত বৃদ্ধি কোভিডৰ সংক্রমণ 24 ঘণ্টাত কেৰালাত আক্রান্ত 128 গৰাকী দেখত জেনুৱানত আক্রান্তৰ সংখ্যা 4054 লৈ বৃদ্ধি তেজপুৰ চহৰৰ নিকটৱৰ্তী নিজ বাহমাৰীত নিখংখ হত্যাৰ বলি মহিলা প্ৰথমে সুকাউস্তৰ আক্রমণৰ পিছত দুই নাবালক সন্তানৰ সন্মুখত জ্বলাই দিয়া হল মাতৃক ইতিমধ্যে 4 জন কাটক 2 জন পলাতক সোমবাৰে পুৱতি নিশা কমলপুৰ আৰু বাইহাট আৰক্ষীৰ অভিযানত ৰঙিয়াত আটক প্ৰাঞ্জল দাস নামৰ এজন যুৱক পলায়নৰ চেষ্টা কৰোঁতে আৰক্ষীয়ে গুলীচালনা কৰে যুৱকজনলৈ যুৱকজন আলফাৰ সৈতে জড়িত থকাৰ সন্দেহ দিৰাকত দেওবাৰে পুৱতি নিশা আৰক্ষীৰ গুলীত আহত হয় তিনিগৰাকী যুৱক পৰিয়ালৰ মতে আৰক্ষীয়ে পৰিকল্পিতভাৱে হত্যা কৰিছে তিনিওকে এই সন্দৰ্ভত পৰিয়ালৰ লোকে বিচৰা ধৰণে তদন্তৰ আশ্বাস মুখ্যমন্ত্ৰীৰ উলহ মানুহেৰে বিশ্ববাসীয়ে পালন কৰিছে যীশু খ্ৰীষ্টৰ জন্মদিন কেৰলৰ ধ্বনিৰে মুখৰিত হৈ পৰিছে প্ৰতিটো গীৰ্জা শান্তি সমৃদ্ধি কামনা কৰি দেশৰ প্ৰতিজন খ্ৰীষ্টধৰ্মী লোকলৈ প্ৰধানমন্ত্ৰীৰ লগতে কংগ্ৰেছ নেতা ৰাহুল গান্ধীৰ শুভেচ্ছা বাৰ্তা প্ৰয়াত প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ জন্মদিনৰ লগত সংগতি ৰাখি সমগ্ৰ দেশতে উদযাপন সুশাসন দিৱস ই মালিগাঁৱৰ অমৃত উদ্যানত মুখ্যমন্ত্ৰীয়ে অটল বিহাৰী বাজপেয়ীৰ প্ৰতিমূৰ্তি আধাৰশিলা স্থাপন কৰে মধ্যপ্ৰদেশত মন্ত্ৰীসভাৰ সম্প্ৰসাৰণক লৈ ব্যাপক কৌতূহল সোমবাৰে বিয়লি 3:30 শপত গ্ৰহণ কৰে 28 গৰাকী মন্ত্ৰীয়ে সভাত আছে 18 গৰাকী কেবিনেট মন্ত্ৰী 4 গৰাকী ৰাজ্যিক মন্ত্ৰী আৰু 6 গৰাকী ৰাজ্যিক স্বতন্ত্ৰ মন্ত্ৰী নৱেম্বৰ 6 তাৰিখে এবছৰ সম্পূৰ্ণ কৰে সকলোৱে হেঁপাহেৰে চাবলৈ ৰৈ থকা ৰণবীৰ আলিয়াৰ সন্তান ৰাহাই আজি পবিত্ৰ বৰদিনৰ দিনটোতে প্ৰথমবাৰৰ বাবে পাপাৰাজিৰ সন্মুখলৈ ৰাহাক উলিয়াই আনে দুই তাৰকা অভিভাৱকে অত্যাধুনিক এলগৰিথমৰ ব্যৱহাৰে উদ্ভাৱন কৰা AI যিকোনো মানৱকে বিশ্লেষণ কৰাৰ ক্ষমতা আছে শেহতীয়াকৈ চৰ্চালৈ আহিছে ডেথ কেলকুলেটৰ যিয়ে দিব পাৰে আপোনাৰ জীৱনশৈলীৰ সকলো তথ্য দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে টেষ্ট শৃংখলাৰ বাবে সাজু ভাৰতীয় দল মঙলবাৰে অনুষ্ঠিত হ'ব প্ৰথমখন টেষ্ট